অরুণোদয় আঁচনি লাভ কৰি থকা মহিলাসকলে এতিয়া পৰা লাভ কৰিব 1250 টকাকৈ। আৰু যদি আপোনালোকে এতিয়াও অরুণোদয় আঁচনিৰ আবেদন কৰা নাই তেতিয়াহলে আপোনালোকৰ বাবে আজি এই ভিডিঅটো অতি গুৰুত্বপূৰ্ণ হ'ব, কাৰণ আজি এই ভিডিঅটোৰ জৰিয়তে মই আপোনালোকক জনাম কেনেদৰে আপোনালোকে অরুণোদয় আঁচনিৰ বাবে আবেদন কৰিব পাৰিব, কি কি ডকুমেণ্টৰ প্ৰয়োজন হ'ব, সকলোবোৰ বিষয় মই আজি এই ভিডিঅটোত ষ্টেপ বাই ষ্টেপ জনাই দিম। সো আপোনালোকে চাই আছে মোৰ ইউটিউব চেনেল পিভি চেণ্টাৰ। আপোনালোকক মোৰ ইউটিউব চেনেল পিভি চেণ্টাৰলৈ পুনৰবাৰ স্বাগতম জনাইছোঁ মই ভাস্কৰে। আৰু লগতে যদি আপোনালোকে আমাৰ এই চেনেললৈ নতুনকৈ আহিছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰাৰ লগতে ওচৰৰ বেল আইকনটো অল কৰি ৰাখিবলৈ একেবাৰে নাপাহৰিব। সো বন্ধু বান্ধৱীসকল, এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যন বক্সত মই এটা লিংক দি ৰাখিছোঁ, আপোনালোকে সেই লিংকটোত ক্লিক কৰিলে আপোনালোকৰ ডিভাইচত ঠিক এনেকুৱা ধৰণৰ এখন ফৰ্ম খোল খাই যাব। আৰু এই ফৰ্মখন হৈছে অরুণোদয় অফিচিয়েল ফৰ্ম, আৰু এই ফৰ্মখন আপোনালোকে ফিল কৰি পেলাই আপোনালোকৰ ডকুমেণ্ট হিচাপে আপোনালোকৰ আধাৰ কাৰ্ড আৰু লগতে আপোনালোকৰ বেংক পাছবুকখন পঞ্চায়ত অফিচত গৈ পেলাই জমা দিব লাগিব। সো এই ফৰ্মখন আপোনালোকে কেনেদৰে ফিল কৰিব তাৰ বিষয়ে মই আপোনালোকক ষ্টেপ বাই ষ্টেপ এই ভিডিঅ'টোৰ জৰিয়তে জনাই দিম। সো আপোনালোকে ভিডিঅ'টো মন কৰিব। সো বন্ধু বান্ধৱীসকল, এই ফৰ্মখন আপোনালোকে যেতিয়া ফিল আপ কৰিব, ফিল আপ কৰোঁতে ইয়াত আপোনালোকে সদায় কেপিটেল লেটাৰ ইউজ কৰিব, স্মল লেটাৰ কেতিয়াও ইয়াত ইউজ নকৰিব। যিসমূহ আপোনালোকৰ নাম হওক, আপোনালোকৰ এড্ৰেছ হওক, এই সকলোবোৰ ঘৰত ভিতৰত আপোনালোকৰ নিজৰ নামেই হওক বা ঠিকনাই হওক, সকলোবোৰতে আপোনালোকে কেপিটেল লেটাৰ ইউজ কৰিব। যদি স্মল লেটাৰ ইউজ কৰে তেতিয়াহ'লে ইয়াত আপোনালোকৰ কম্পিউটাৰাইজ কৰোঁতে অকণমান প্ৰব্লেম হয়। সো আপোনালোকে কেপিটেল লেটাৰ ইউজ কৰিব আৰু আখৰবোৰ গুট গুটকৈ ইউজ কৰিব, তেতিয়াহ'লে আপোনালোকৰ কম্পিউটাৰাইজ কৰোঁতে কোনো ধৰণৰ ভুল নহয়। সো আপোনালোকে অলপ সাৱধান হ'ব। ইয়াত দেখা পাই আছে অরুণোদয় ফৰ্ম, নেক্সট ইয়াত দেখা পাই আছে আপোনালোকে এপ্লিকেশ্যন নাম্বাৰ, ইয়াত আপোনালোকে আবেদনৰ নম্বৰ দিব দিছে। সো আপোনালোকৰ হাতত কোনো ধৰণৰ আবেদনৰ নম্বৰ নাই, সো ইয়াত আপোনালোকে এৰি দিব লাগিব, ইয়াত কোনো ধৰণৰ নম্বৰ আপোনালোকে এণ্ট্ৰি নকৰিব। নেক্সট ইয়াত তলত দি আছে ডিষ্ট্ৰিক্ট, তাৰপিছত ইয়াত আপোনালোকে দেখা পাইছে নগৰ বা গাঁও, আপোনালোকে যদি নগৰত বসবাস কৰি আছে তেতিয়াহ'লে নগৰত টিকমাৰ্ক দিব, আৰু যদি আপোনালোকে গাঁও অঞ্চলত বসবাস কৰিছে তেতিয়াহ'লে গ্ৰামত টিকমাৰ্ক দিব। ইয়াৰ পিছত আপোনালোকৰ যিটো তাৰিখ হয় সেই তাৰিখটো দিব, আপোনালোকে কোনটো তাৰিখত আপোনালোকৰ এই ফৰ্মখন ছাবমিট কৰিছে পঞ্চায়ত অফিচত, সেই তাৰিখটো ইয়াত আপোনালোকে এণ্টাৰ কৰিব। ইয়াৰ পিছত আপোনালোকে তললৈ যদি আহে ইয়াত আপোনালোকে দেখা পাব ব্লক নম্বৰ নাইবা ইউ এল বি নাম্বাৰ, ইয়াত আপোনালোকে ব্লক নাম্বাৰ বা ইউ এল বি নাম্বাৰ দিব। যদি আপোনালোকৰ লগত ব্লক নাম্বাৰটো আছে তেতিয়াহ'লে আপোনালোকৰ ব্লক নাম্বাৰটো দিলেই হ'ব। নেক্সট ডে আছে আপোনালোকৰ গাঁও পঞ্চায়তৰ বা নগৰখনৰ নাম, ইয়াত আপোনালোকে যদি গাঁও অঞ্চলত বসবাস কৰি আছে তেতিয়াহ'লে নিশ্চয় আপোনালোকৰ গাঁও পঞ্চায়তৰ নামটো আছে, চ' ইয়াত আপোনালোকৰ নিজৰ গাঁও পঞ্চায়তৰ নামটো দি দিব। তাৰ তলত দেখা পাই আছে আপোনালোকে গাঁও নাম বা ৱাৰ্ড নাম, আপোনালোকৰ গাঁও নামটো বা আপোনালোকৰ যিটো ৱাৰ্ড নাম্বাৰ হয় ৱাৰ্ড নাম্বাৰটো ইয়াত দি দিব। ইয়াৰ পিছত আপোনালোকে পেজটো স্ক্ৰল ডাউন কৰিব, পেজটো স্ক্ৰল ডাউন কৰাৰ পিছত ইয়াত আপোনালোকে দেখা পাব লোকেলিটি ইন টাউন, ইয়াত আপোনালোকৰ যিটো লোকেলিটি বা টাউন হয় সেই টাউনটো ইয়াত দি দিব। দি দিয়াৰ পিছত ইয়াত আপোনালোকৰ এপ্লিকেশ্যনৰ ফাৰ্ষ্ট নেম, ইয়াত আপোনালোকৰ প্ৰথম নামটো দিব, ইয়াৰ পিছত আপোনালোকৰ মিডিল নামটো, তাৰপিছত ইয়াত আপোনালোকৰ লাষ্ট নামটো যিটো হয় উপাধিটো সেইটো ইয়াত আপোনালোকে দিব লাগিব। ইয়াৰ পিছত আপোনালোকে জেণ্ডাৰটো ছিলেক্ট কৰিব, ইয়াত আপোনালোকে বিশেষকৈ মহিলাৰ বাবে আবেদন কৰে, চ' ইয়াত ফিমেলত টিকমাৰ্ক দিব। ইয়াৰ পিছত আপোনালোকৰ বয়স কিমান হৈছে 2020 চনৰ মাৰ্চ মাহৰ 1 তাৰিখলৈকে সেই তাৰিখটো বয়সটো ইয়াত আপোনালোকে এণ্টাৰ কৰি দিব। ইয়াৰ পিছত আপোনালোকৰ হাউচ নম্বৰটো দিব, বাসস্থানৰ যিটো এড্ৰেছ হয় সেই এড্ৰেছটো দিব, থানাখনৰ নাম দিব, পথৰ নাম দিব, তাৰপিছত ইয়াত আপোনালোকৰ পিনক'ডটো দি দিব। ঠিক তেনেদৰে ফিল কৰিব লাগিব। দিয়াৰ পিছত ইয়াত আপোনালোকে দেখা পাইছে আপোনালোকৰ যিটো মোবাইল নাম্বাৰ হয় সেই মোবাইল নাম্বাৰটো ঠিক এই জেগাখিনিত আপোনালোকে ফিল কৰিব লাগিব। নেক্সট আপোনালোকে পেজটো স্ক্ৰল ডাউন কৰিব, পেজটো স্ক্ৰল ডাউন কৰাৰ পিছত ইয়াত ফেমিলি ডিটেইলছ দিয়া আছে, ইয়াত ফেমিলি ডিটেইলছত কিমানজন আপোনালোকৰ পৰিয়ালত মেম্বাৰ আছে এই মেম্বাৰখিনি দিব লাগিব, ইয়াত কমিং নম্বৰ দিব লাগিব, তাৰপিছত ইয়াত নাম দিব লাগিব, বয়স দিব লাগিব, লিংগ দিব লাগিব, ৰিলেশ্যনশ্বিপ মানে আপোনাৰ লগত তেখেতৰ ৰিলেশ্যনটো কি হয়, মা হয়, দেউতা হয়, ভাই ভনী যিটো হয় সেইটো আপোনালোকে ইয়াত দিব লাগিব। ইয়াৰ পিছত আপোনালোকে পেজটো স্ক্ৰল ডাউন কৰিব, পেজটো স্ক্ৰল ডাউন কৰাৰ পিছত ইয়াত আপোনালোকে দেখা পাই আছে যিগৰাকী মহিলাৰ বাবে এই ফৰ্মখন আপোনালোকে ফিল আপ কৰিছে সেই মহিলাগৰাকী বিবাহ বিচ্ছেদ হৈছেনে, স্বামীৰ পৰা পৃথক হৈছেনে, বিধৱা নে বিকলংগ, যিটো হয় সেইটো আপোনালোকে টিকমাৰ্ক দিব। ইয়াত মই আপোনালোকক এক্সাম্পল হিচাপে দি আছোঁ বিবাহ বিচ্ছেদ, ইয়াত ডিভৰ্চ বুলি দেখা পাই আছে দি ডিভৰ্চ, চ' ইয়াত আপোনালোকে ঠিক এনেদৰে টিকমাৰ্ক দি দিব। টিকমাৰ্ক দিয়াৰ পিছত পেজটো স্ক্ৰল ডাউন কৰিলে ইয়াত দেখা পাব আপোনালোকৰ বেংক একাউণ্টৰ ডিটেইলছটো ইয়াত দিবলৈ দিছে, চ' ইয়াত আপোনালোকৰ বেংক একাউণ্টৰ যিটো পাছবুকত ডিটেইলছ আছে সেই ডিটেইলছবোৰ দি দিব। প্ৰথমতে IFC নেম, নেক্সট ইয়াত আপোনালোকৰ বেংকৰ নামটো দিব লাগিব, ইয়াৰ পিছত ব্ৰাঞ্চৰ নামটো দিব লাগিব আপোনালোকৰ, নেক্সট ইয়াত আপোনালোকৰ বেংক একাউণ্ট নাম্বাৰটো দিব লাগিব, তাৰপিছত ইয়াত আপোনালোকে
एनुअल फेमिली इनकम सो इत आपर वार्षिक जी आय है ये अपने इनकम सार्टिफिकेट दी लगे और अपर जो डकुमेंट समूह सबमिट कर डकुमेंट सबमिट कराते जी ये फर्म आपर आधार कार्ड बैंक अकाउंट और आपनलोर जी इनकम सार्टिफिकेट है वार्षिक आय वार्षिक आयो प्रयोजन हम पे सो आपे जो ये वार्षिक आय प्रमाण पत्र आपनलोर ना तेहले भिडिओ डेसक्रिप्शन बक्स में लिंक दी रखी सी भिडिओ चाह पे अपर वार्षिक आय जी प्रमाण पत्र है ये प्रमाण पत्र आपल जरिए बना लगे पड़े सो आपे भिडिओ चाह प्रथम भिडिओ आपे कमप्लीट बुझी लगे कि लगे नेक्स्ट यार पिछत आपन पेज टू स्क्रॉल डाउन कर पेज टू स्क्रॉल डाउन कर पिछत इतना देखा पाए आपे संयुक्त करलिया नथिपत्र मानने आपलोल फर्म की डकुमेंट सबमिट कर लगे इतना देखा पासे प्रथम आपर बैंक पासबुक प्रथम पृष्ठा इतना आपलोर येस कारण आपलोर बैंक पासबुक आए सो बैंक पासबुक आपलोर निश्चय यह फर्म दी सो इतना आपलोर येस टिक मार्क दी मैं राइट चिन्ह दी नेक्स्ट डी आज इतना आपलोर जी आपलोर सपोर्टिंग डकुमेंट है सपोर्टिंग डकुमेंट हिसाब से आपलोर आधार कार्ड ना आपलोर भोटर आई डी कार्ड दिले हम इतना सो आपलोर येस इतना आपलोर अन्य नथिपत्र संयोग जदि आपे येस अन्य नथिपत्र जेने इनकम सार्टिफिकेट आपलोर विवाह विच्छेद जो क्या डकुमेंट आए तेलोले डकुमेंट दी पड़े जो इतना नो कह तेहले क्या डकुमेंट इतना आपलोड सबमिट कर नागे यार पिछत आपे जो पेज टू स्क्रॉल डाउन कर पेज टू स्क्रॉल डाउन कर पिछत इतना आपलोर कटामान घोषणा दिया आए घोषणा क्या इंग्रजीत दिया दिए आपलोर निश्चय बुझी पा घोषणा क्या सो इतना आपलोर एक घर क्या देखा पासे ना घर क्या आपलोर टिक मार्क दी लगे ये दूटा घर टिक मार्क दी पे तलत आपलोर देखा पा सरी तलत देखा पा आपलोर इतना घर आज घर आपलोर निजर नाम तो लिख लगे घर नाम तो लिख लगे और जो जीगे आपलोर आवेदन करते जो निजर नाम तो सिगनेचार तो करे तक थाम तो दिल हम फिंगारिंटर जी थाम है सी थाम इतना दिले हो जा सो बंधु बान्धवी ये आपलोर निश्चय फर्म कि फिलप कर लगे निश्चय बुझी पाले यार पिछत जो आपलोर स्कूल डाउन कर कटामान आपलोर अपशन देखा पा इतना अफिस यूज भी देखा पाए आपलोर तमें इतना आपलोर क फिल करिबलगिया एक नायकिया यह अफिशर जिस कार्यकर्ता है यह कार्यकर्ता यह जगह फिल कर इतना आपलोर एक नागे सो यह जगह आपलोर एक फिल नक यार पिछत आपलोर फर्म फिल कर पे आपलोर जी पंचायत अफिश है पंचायत अफिशल और पंचायत अफिशत गई पे फर्म सबमिट करोर आधार कार्ड बैंक अकाउंटर प्रथम पेज मैं आपलोर अकाउंट नम्बर नाम थका जी प्रथम पेज ये प्रथम पेज तो आपलोर सबमिट कर लगे और जो आपलोर क्या नथिपत्र थे जेने इनकम सार्टिफिकेट ना आपलोर विवाह विच्छेद हर क्या सार्टिफिकेट ना आपलोर विकलंगर क्या सार्टिफिकेट जो थे तेहले डकुमेंट लै पे आपलोर पंचायत अफिश जमा दी दी नेक्स्ट आपलोर जो इनकम सार्टिफिकेट विषय केनेल एप्लाई लगे तार विषय भल्ड बुझी पा ना तेहले मैं डेसक्रिप्शन लिंक दी रखी आपलोर भिडिओ चाह पे आपलोर निजर इनकम सार्टिफिकेट बना लगे पड़े सो आशा करूँ आज भिडिओ आपलोर सम्पूर्ण बुझी पासे जो क्या बुझलिया थे तेहले मोबाइल कमेन्ट कर मैं निश्चय आपल सहयर चेस्टा कर सो आज भिडिओ इमें जो भिडिओ भल पासे लाइक शेयर करजिल इमें धन्यवाद।